নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টোত লৈ আহিছোঁ অসমৰ কিছুমান জানিবলগীয়া চিম্পল চিম্পল কথা আৰু কুৱেশ্যন আছে, যি কুৱেশ্যন আপোনালোকৰ কম্পিটিটিভ এক্সামত লাভৱান হ'ব বুলি মই আশা কৰিছোঁ। ছ' ভিডিঅ'টো লাষ্টলৈকে চাব আৰু যদি কিবা কুৱেশ্যনত ভুল হৈছে তেন্তে মোক কমেণ্ট বক্সত লিখি জনাব পাৰে যে কুৱেশ্যনটো ভুল হৈছে বা কুৱেশ্যনটো মডিফাই কৰিব লাগে। আহক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। Hi friends, welcome to my channel. Please subscribe and press the bell icon. First Assamese play to be stage. অসমৰ নাট্যকলাৰ জন্ম হয় শংকৰদেৱৰ হাতত। প্ৰথম অভিনয় কৰা নাটকখন হৈছে চিহ্নযাত্ৰা। চিহ্নযাত্ৰাৰ ৰচনাকাল হৈছে 1468। ছ' ছেকেণ্ড কুৱেশ্যনটো হৈছে ফাৰ্ষ্ট মোবাইল থিয়েটাৰ। নটৰা চিনে থিয়েটাৰ হৈছে ফাৰ্ষ্ট মোবাইল থিয়েটাৰ আৰু 1963 চনত পাঠশালাত ইয়াত ফাৰ্ষ্ট প্ৰদৰ্শন কৰা হয়। আৰু আমি সকলোৱে জানো যে অচ্যুত লয়কৰ ফাদাৰ অফ মোবাইল থিয়েটাৰ বুলি জনা যায়। নেক্সট কুৱেশ্যনটো হৈছে ফাৰ্ষ্ট ফিল্ম ডাইৰেক্টৰ। আমি সকলোৱে জানো যে 1935 চনত জ্যোতিপ্ৰসাদ আগৰৱালাই ফাৰ্ষ্ট আছামিজ ফিল্ম জয়মতী নিৰ্মাণ কৰাৰ লগে লগে অসমত চলচ্চিত্ৰ উদ্যোগত জন্ম লাভ কৰে আৰু এই ফিল্মখনত আইদেউ সন্দিকৈয়ে মেইন এক্ট্ৰেছ হিচাপে অভিনয় কৰিছিলে। জ্যোতিপ্ৰসাদ আগৰৱালাৰ ছেকেণ্ড ফিল্মখন হৈছে ইন্দ্ৰমালতী। নেক্সট কুৱেশ্যন হৈছে ফাৰ্ষ্ট আছামিজ মুভিজ। অলৰেডি মই জয়মতীৰ বিষয়ে ক'লোঁ, সেইখনেই হৈছে ফাৰ্ষ্ট আছামিজ মুভি। পিছৰ কুৱেশ্যনটো হৈছে ফাৰ্ষ্ট আছামিজ কালাৰ মুভি। প্ৰথম ৰঙীন ফিল্ম হৈছে ভাইটি। 1972 চনত এইখন মুক্তি লাভ পায়। নেক্সট কুৱেশ্যন ফাৰ্ষ্ট চিলড্ৰেন মুভি কি? চিলড্ৰেন মুভি হৈছে অবুজ বেদনা। ছ' নেক্সট কুৱেশ্যনটো হৈছে ফাৰ্ষ্ট আছামিজ ফিল্ম টু গেট স্বৰ্ণকমল এৱাৰ্ড, হালধীয়া চৰাই বাওদান খাই। 1998 চনত নেশ্যনেল ফিল্ম এৱাৰ্ডছত বেষ্ট ফিচাৰ ফিল্ম এৱাৰ্ডছ পায় এইখনে, হালধীয়া চৰাই বাওদান খাই। আৰু আমি জানো যে ৰীমা দাসৰ ভিলেট ৰকষ্টাৰে ৰিচেণ্টলি 65 নেশ্যনেল ফিল্ম এৱাৰ্ডছ য'ত হৈছিলে ছবিখনে অসমলৈ দ্বিতীয়টো স্বৰ্ণকমল বঁটা কঢ়িয়াই আনিছে। নেক্সট কুৱেশ্যন সন্ধ্যাৰাগ মুভিখনে ইণ্ডিয়ান পেনোৰামাত ফাৰ্ষ্ট আছামিজ ফিল্ম হিচাপে প্ৰদৰ্শন কৰা হৈছে। এই ফিল্মখনে বেষ্ট ৰিজনেল লেংগুৱেজ হিচাপেও এৱাৰ্ড পাইছিলে, যিটো কয় ৰজত কমল এৱাৰ্ড বুলি কয়, সেইটো লাভ কৰিছিলে। ছ' নেক্সট কুৱেশ্যন হৈছে ফাৰ্ষ্ট কলেজ কি? ফাৰ্ষ্ট কলেজ হৈছে কটন কলেজ। 1901 চনত কটন কলেজ এষ্টাব্লিছ হয়। পিছৰ প্ৰশ্নটো হৈছে ফাৰ্ষ্ট ইউনিভাৰ্চিটি। ফাৰ্ষ্ট ইউনিভাৰ্চিটি হৈছে গুৱাহাটী ইউনিভাৰ্চিটি। আমি সকলোৱে জানো 1948 চনত গুৱাহাটী ইউনিভাৰ্চিটি এষ্টাব্লিছ হয় আৰু কৃষ্ণকান্ত হেন্দিকৈ প্ৰথম ইয়াৰ উপাচাৰ্য আছিলে, মানে কি হয় ভাইচ চেঞ্চেলৰ আছিলে। ছ' নেক্সট কুৱেশ্যনটো হৈছে ফাৰ্ষ্ট ব্ৰিজ অভাৰ ব্ৰহ্মপুত্ৰ। শৰাইঘাট ব্ৰিজ অসমৰ গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত প্ৰথমখন ৰেলপথযুক্ত দলং। নেক্সট ফাৰ্ষ্ট কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট অফ ইণ্ডিয়া। ফাৰ্ষ্ট কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট অফ ইণ্ডিয়া হৈছে মাজুলী আৰু কাৰ্বন ফ্ৰী চিটি হৈছে চণ্ডীগড়। আপোনালোকে এইটো এই দুটা কথা জানি ল'ব। আৰু অসম চৰকাৰে 2020ৰ ভিতৰত মাজুলীক ফাৰ্ষ্ট ইভাৰ কাৰ্বন নিউট্ৰেল ডিষ্ট্ৰিক্ট বনোৱাৰ বাবে এটা নতুন প্ৰজেক্ট লঞ্চ কৰিছে। প্ৰজেক্টটো হৈছে ছাষ্টেইনেবল একশ্যন ফৰ ক্লাইমেট ৰেজিলিয়েণ্ট ডেভেলপমেণ্ট ইন মাজুলী। ছ' নেক্সট কুৱেশ্যনটো হৈছে লাৰ্জেষ্ট ৰিভাৰ আইচলেণ্ড। আৰু এনচাৰটো হৈছে মাজুলী। পৃথিৱীৰ ভিতৰত লাৰ্জেষ্ট ৰিভাৰ আইচলেণ্ড হৈছে মাজুলী। 2016 চনত মাজুলীক জিলা হিচাপে ঘোষণা কৰা হয়। তাৰপিছতো কুৱেশ্যন হৈছে লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক হৈছে মানাহ নেশ্যনেল পাৰ্ক। কাজিৰঙা নেশ্যনেল পাৰ্কতকৈ মানাহ নেশ্যনেল পাৰ্ক এৰিয়াটো অলপ ডাঙৰ হয়, যোনখন বৰপেটাত অৱস্থিত আছে। মানাহৰ মুঠ মাটিকালি হৈছে 950 স্কোৱাৰ কিলোমিটাৰ। ছ' নেক্সট কুৱেশ্যন হৈছে অসমৰ লংগেষ্ট ব্ৰিজ কি হয়? লংগেষ্ট ব্ৰিজ মানে হৈছে দীঘল দলং। ভূপেন হাজৰিকা সেতু হৈছে লংগেষ্ট ব্ৰিজ, যিখন নৰ্থ আছাম আৰু অৰুণাচল প্ৰদেশৰ মাজত সংযুক্ত হৈছে। এইখন ব্ৰিজৰ টোটেল লেন্থ হৈছে 9.15 কিলোমিটাৰ আৰু এইখন হৈছে ভাৰতৰো লংগেষ্ট ব্ৰিজ। ছ' পিছৰ কুৱেশ্যনটো হৈছে স্মলেষ্ট ডিষ্ট্ৰিক্ট কি হয় অসমৰ? এৰিয়া ৱাইজ মানে স্মলেষ্ট ডিষ্ট্ৰিক্ট হৈছে চাউথ হালমাৰা, আৰু চাউথ হালমাৰা টোটেল আপোনাৰ এৰিয়া হৈছে 568 কিলোমিটাৰ। নেক্সট কুৱেশ্যন হৈছে লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট এৰিয়া চাই কি হয়? কাৰ্বি আংলং হৈছে লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট, য'ত এৰিয়া হৈছে
3434 square kilometers. So longest, sorry, largest district is population. Sale I mean, compound the largest district is Nogaon. And smallest district is population or mote Majuli. Population to apna 2011 census mote hoisil. So thank you. যদি কোয়েশ্চনবোৰ ভাল পালে তেন্তে ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লেটেষ্ট আপডেটবোৰ পাই থাকিবৰ কাৰণে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ ৰিচেণ্ট যিকোনো ভিডিঅ' আপোনালোকে চাব পাৰে। চ' আজিলৈ ইমানেই।